গাইজ এইটো হৈছে আমচুৰ পাউডাৰ মই এয়া বনাই আছোঁ কঁঠালৰ আচাৰ এয়া কঁঠাল লগতে এয়া ভোট জলকীয়া দিছোঁ কেনেকুৱাকৈ আচাৰটো বনাইছোঁ মই দেখাম এয়া আমচুৰ পাউডাৰো ইয়াতে দিম এড কৰিম কি দিছোঁ মই আৰু লগতে কেনেকুৱাকৈ বনাইছোঁ সেয়া মানে মই দেখাই আছোঁ ৰ'ব মচিতা তেল লগাইছে হাতত এই কটলটো কাটিম যে আঠা লাগিব যে আঠা লাগব নালাগিবৰ কাৰণে আটাটো কি নালাগে বনাবি আজি এইটো আচাৰ বনাম আচাৰ কটলৰ আচাৰ কঁঠালৰ আচাৰ আজি আমি সেই গছডালৰ পৰা পাৰিছোঁ সেই কিনে গছডাল আছে এইডাল গছ সেইডাল গছৰ পৰা পাৰি আনিছোঁ বেলেগ ভিডিঅ'ত মই দেখাইছোঁ এতিয়া মচিদাই কাটি আছে বহুত আঠা ন এনেকুৱাকৈ ধুনীয়াকৈ কঁঠালখিনি কাটি মেলি লৈ ধুই তাৰপিছত অকণমান বইল কৰিছোঁ মানে ইমান বইল কৰা নাই দেখাই আছোঁ এয়া ধুনীয়াকৈ ধুই আছোঁ এতিয়া পানীটো গোটেই সৰিব দিব লাগিব এয়া চালনীত দিছোঁ মই এতিয়া গৰম পানী কৰিছোঁ মানে বইল পানী তাত দি দিছোঁ এইখিনি এতিয়া 30% মান মানে বইল কৰিছোঁ এতিয়া এইখিনি আকৌ ৰ'দত শুকাব লাগিব শুকাই মিলাই মই দুদিন পিছত মানে আৰু দুদিন পূৰা ৰ'দত দিছোঁ তাৰপিছত তেলটো গৰম কৰি এনেকুৱাকৈ তেলত দি দিছোঁ তেলত দি এতিয়া মছলাবিলাক দিম এয়া মছলাবিলাক এই যে জিৰা ধনিয়া জালুকৰ গুড়ি গোটেইখিনি জলকীয়া পাঁচফোৰণ এইবিলাক মই ধুনীয়াকৈ মানে মিক্সিত অকণমান গৰম কৰি লৈ গুড়া কৰি লৈছোঁ তাৰপিছত দিলোঁ কালো জিৰা অলপ গোটা দিছোঁ তাৰপিছত এইখিনি অকণমান ভোট জলকীয়া দিম মানে তেলত ভাজি লৈ কেনে তাৰপিছত দিলোঁ আজোৱান এয়া দিলোঁ ক'লা নিমখ অলপ ক'লা নিমখ দিলে ভাল লাগিব গোন্ধটো এয়া মানে ক'লা নিমখ টুকুৰা কেইটামান দিলোঁ হালধি দিছোঁ ক'লা নিমখ দিলে মানে অলপ হজম হোৱাটো ভাল মানে গেছ নহয় তাৰপিছত দিলোঁ নিমখটো মই দিয়া নাছিলোঁ আগতেও দিয়া নাই অকণমান নিমখ বেছিকৈ দিব লাগিব আচাৰত নিমখ দিলে ভাল লাগে এনেকুৱাকৈ মিক্স কৰি লৈ আৰু কিছুমান বস্তু দিব আছে ৰ'ব দেখাই আছোঁ এয়া আনিলোঁ আমচুৰ পাউডাৰ মানে আম থাকিলে দিলোঁহেঁতেন আম নাই যে সেইটো কাৰণে মই দিছোঁ আমচুৰ পাউডাৰ এইটো দিলে অকণমান টেষ্টটো অকণমান নহয় বহুত বেছি হ'ব টেঙা টেঙা লাগিব বহুত বেছি ভাল লাগে এনেকুৱাকৈ বনাই খাব বহুত বেছি ভাল লাগে লাষ্টত মই আৰু তেল দিম এতিয়া কম তেলতে মানে কালি দিলেও হ'ব আৰু এদিন ৰখাৰ পিছত দিলেও হ'ব তেলটো অকণমান গৰম কৰি তেলটো দিব লাগিব ঠাণ্ডা তেল দিলে ভাল নহ'ব অকণমান তেল দিব লাষ্টত ভিনেগাৰ অকণমান দিবও পাৰি যিহেতু মই অলপকৈ বনাইছোঁ এয়া মই ভিনেগাৰ এড নকৰোঁ এইখিনি খাই শেষ কৰি দিম মানে বেছি দিনলৈ নাৰাখোঁ বেছি দিনলৈ আচাৰ ৰাখিলে এনেও বেয়া এয়া মই এনেকুৱাকৈ ৰেডি কৰিলোঁ লাষ্টত মানে দুদিন বা এদিন পিছত মই তেল গৰম কৰি আকৌ এড কৰিম ইয়াতে এনেকুৱাকৈ আচাৰখিনি বনালোঁ ভোট জলকীয়াও দিছোঁ বহুত বেছি ধুনীয়া মানে স্মেল ওলাই আছে বহুত বেছি ধুনীয়া এনেকুৱা কৰি গাইজ বনাব বহুত টেষ্টি তাৰপিছত আমি মানে এনেকুৱাকৈ আজি ভাবিলোঁ ৰুটিৰে আজি অকণমান টেষ্ট কৰি চাওঁ এয়া ৰুটিৰে খাম এতিয়া এনে খায়ো বহুত বেছি ভাল লাগিছে এনেকুৱাকৈ গাইজ বনাব বহুত বেছি ভাল লাগে এয়া ধুনীয়া হৈছে মোৰ কঁঠালৰ আচাৰৰ ৰেচিপিটো কেনেকুৱা লাগিছে ফ্ৰেণ্ডছ জনাব আৰু ইয়াতে মানে যদি কেঁচা আম থাকিলেহেঁতেন কেঁচা আমটো এড কৰিলে আচাৰৰ লগত আৰু বেছি ভাল লাগিলহেঁতেন কেঁচা আমো দিব পাৰে নহ'লে আমচুৰ পাউডাৰ এই দুটাৰ ভিতৰত এটা লাগিব নহ'লে টেষ্টটো কম হ'ব এনেকুৱাকৈ বনাই খাব বহুত বেছি ভাল লাগিব এয়া ৰুটিৰে খালোঁ বহুত বেছি ভাল লাগিছে যিহেতু এয়া ভোট জলকীয়াও আছে বহুত বেছি ভাল লাগিছে বাকী ফ্ৰেণ্ডছ ভিডিঅ'টো কেনেকুৱা লাগিছে লাইক কমেণ্ট কৰি জনাব ভাল লাগিলে প্ৰফাইলটো ফ'ল' কৰি ল'ব নেক্সট ভিডিঅ'ত আকৌ লগ পাম কেনেকুৱা লাগিছে জনাব নিশ্চয় থেংক ইউ বাই বাই